Hello everyone, Assamese lifestyler Anita video le apnalu sokoluke punore bar swagatam janaisu. Friends, aha koru apnalu sokolu bhale ase. Aji mur channel at moi apnalukole loi hisu punore bar mo designer Mekhela Sador collection jikhomu moi nije bunua. আপোনালোকক আগতেও মই এনেকুৱা এটা ভিডিও আগবঢ়াইছিলোঁ যেটো আপোনালোকে খুব আদৰি ললে আৰু বহুত ফ্ৰেন্ডছে মোলে মেছেজ কৰিছিলে যে মোৰ বাকিখিনি কালেকচনও মই আপোনালোকৰ লগত শেয়ার কৰিব লাগে সেই মই আজি এই ভিডিওটো লৈ আহিছোঁ যেহেতু ফেষ্টিভ সিজনো আহি আছে দুৰ্গা পূজা আহি আছে হয়তো এই ভিডিওটো চাই আপোনালোকৰ অকমান হলো সহায় হ'ব সো কমপ্লিট ভিডিওটো চাই থাকিব ভাল লাগিলে প্লিজ লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু চেনেলটো যদি এতিয়াও সাবস্ক্রাইব কৰা নাই প্লিজ সাবস্ক্রাইব কৰি লব আৰু কাষতে থকা বেল বাটনটো প্ৰেছ কৰি লব ঠিক আছে তেতিয়া হলে আজিৰ ভিডিওটো আৰম্ভ কৰো फ्रेंड्स আজি প্ৰথমতে আপোনালোকক দেখাও এজু মেৰুন কালৰ মেখেলা সাদৰ এজুৰ এখন হৈছে মেখেলাখন আৰু সাদৰখন হৈছে এখন এজুৰ এজুৰ ডার্ক মেৰুন কালৰ মেখেলা সাদৰ হয় কাপোৰটো পুৰা কাঞ্জিবৰম হয় আৰু এটো তাৰ পাৰিটো আপোনালোকে দেখিব যে পুৰা গোল্ডেন কালৰ মিৰৰ ৱৰ্ক আছে এটো মিৰৰটো মানে অৰিজিনেল মিৰৰটো হয় যেটো ফক্স আমি দেখো প্লাষ্টিকৰ নিচিনা সেইটো নহয় অৰিজিনেল মিৰৰটো হয় তিনি লাইন আছে মিৰৰ এক এটো দুটা আৰু এটো তিনিটা আৰু মাজতে দেখিব যে গোল্ডেন কালাৰ সৰু সৰু ষ্টোন ৱৰ্ক আছে পাৰিটো গোল্ডেন কালাৰ এটো চাদৰখন এনেকুৱা ওপৰ ছাইডটোত এটো পাৰি আছে আৰু আনটো ছাইডে এনেকুৱা ধৰণে সৰু পাৰিটো দিছোঁ এইবিলাক সব বেলেগ বেলেগকৈ লগাই দিছোঁ অকণমান গধুৰ হ'ব যিহেতু সেইকাৰণে এটা ছাইডে মই সৰুকৈ দিছোঁ কিন্তু ইমান গধুৰ নহয় যিহেতু গোটেই কাপোৰযোৰত একো নাই অকল পাৰিকেইটা আছে মেখেলাখন এনেকুৱা ধৰণৰ এয়া গোটেই মেখেলাখনত একো নাই আৰু অকল তলৰ পাৰ্টটোতে এনেকুৱা ধৰণে এই পাৰিটো আছে খুব ধুনীয়া লাগে দেখিবলৈ এইটো পাৰিটো আপোনালোকে দেখিছে তিনি লাইন আছে পাৰি মানে গোটেইটো এটা পাৰি নহয় এইটো এটা পাৰি হয় ইয়াৰ মাজত এই সৰু পাৰিটো মই বহাই দিছোঁ আৰু তাৰ তলত আকৌ এইটো এনেধৰণে এটা পাৰি লগাই দিছোঁ চ' তিনিটা পাৰি মিলাই পেলাই এনেকুৱা এটা ডাঙৰ বৰ্ডাৰ বনাই দিছোঁ চ' এইটো হৈছে মেখেলাখন আৰু ইয়াৰ লগৰ যিটো ব্লাউজ মই সেইটো আচলতে চিলোৱা নাই তাত মই এনেকুৱা ধৰণৰ এটা গোল্ডেন কালাৰ ব্লাউজ পেয়াৰ কৰোঁ তাৰ লগত এইটো ব্লাউজটো খুব হেভি থোৱা নাই কাৰণ মেখেলা চাদৰ যিটো পাৰিটো সেইটোৱে খুব ধুনীয়া আৰু খুব হেভি হয় এনেকুৱা গোল্ডেন ব্লাউজটো মই তাৰ লগত পেয়াৰ কৰোঁ এইটো ৰেডিমেডকৈ কিনি লৈছিলোঁ মই ইয়াৰ লগত এনেকুৱা এই কাপোৰটোৰে ব্লাউজ এটা চিলাইও পিন্ধিব পৰা যায় কিন্তু খুব ধুনীয়াকৈ ফুটি নুঠিব সেইকাৰণে মই তাৰ লগত গোল্ডেন কালাৰ ব্লাউজটোৱে পিন্ধিছোঁ আৰু বেছি হেভি ব্লাউজ তাৰ লগত পিন্ধিলে মেটচ নকৰিব সেইকাৰণে অকণমান লাইট ব্লাউজ এটা তাৰ লগত পেয়াৰ কৰিছোঁ চ' এইযোৰ আছিলে ফাৰ্ষ্ট মেখেলা চাদৰযোৰ এতিয়া আপোনালোকক দেখুৱাবলৈ লৈছোঁ আনযোৰ মেখেলা চাদৰ সেইযোৰ হৈছে এইযোৰ এযোৰ একদম লাইট গ্ৰীণ কালাৰৰ এইখন হৈছে চাদৰখন আৰু তাৰ মেখেলাখন হৈছে এইখন চাদৰখন প্ৰথমতে দেখুৱাই লওঁ এইখন চাদৰখন এইখন একদম লাইট গ্ৰীণ কালাৰৰ আৰু যিটো কাপোৰটো হৈছে চাদৰৰ সেইটো গেলেক্সি বুলি কয় আগতেও যিযোৰ এযোৰ মেখেলা চাদৰ দেখাইছিলোঁ তাৰ কাপোৰখনৰ নিচিনাই ইয়াতে নিজৰে এটা গোল্ডেন কালাৰ শ্বাইন এটা আছে কাপোৰটোত আৰু ছাইডত মই এনেধৰণে দুটা পাৰি লগাই দিছোঁ এইটো দেখিব এটা পাৰি হয় এইটো এটা বেলেগ পাৰি আৰু তাৰ ছাইডত মই এনেকুৱা লাইট গ্ৰীণ কালাৰৰ পম পম লগাই দিছোঁ ইয়াত যিটো মিৰৰটো দেখিছে এইটো ফক্স মিৰৰ হয় প্লাষ্টিকৰ যিটো মিৰৰটো সেইটো হয় এইটো পাৰিটো এনেকুৱা ধৰণৰ এইটো পাৰিটো এইটো বেলেগকৈ লগাই দিছোঁ পম পমখিনি এইখন চাদৰখন গোটেই চাদৰখনতে এনেকুৱা ধৰণৰ পাৰিটো আছে মাজত একো নাই আৰু মেখেলাখন হৈছে নেটৰ এইখন হৈছে মেখেলা মেখেলাখন হেভি গোল্ডেন কালাৰ ইয়াত ছিকুৱেঞ্চৰ কাম আছে আৰু ছাইডত এনেকুৱা লগতে এনেকুৱা ফুল আছে ফুলটো যিটো গ্ৰীণ কালাৰ সূতাৰে বনোৱা গোটেই মেখেলাখন এনেকুৱা এইখন নেটৰ মেখেলাখন এই ধৰণৰ আৰু এনেকুৱা ধৰণৰ মেখেলাবিলাকৰ তলত আমি ছেটিনৰ পেটিকোটটো পিন্ধিব লাগে গোল্ডেন কালাৰো পিন্ধিব পাৰি প্ৰত্যেকখনৰে বেলেগ বেলেগ কালাৰ নিপিন্ধি পেলাই আমি যদি এটা গোল্ডেন কালাৰ পেটিকোট ইয়াৰ লগত পিন্ধোঁ সেইটো তাৰ লগত মেটচ কৰে চ' এইখন হৈছে মেখেলাখন এইটো
আৰু তাৰ লগত মই মেখেলাখনৰ লগৰে এটা ব্লাউজ চিলাই লৈছোঁ। এইটো হৈছে ব্লাউজটো, এইটো মই 3/4 চিলাইছোঁ। এইটো হৈছে ব্লাউজটো, চ' এইযোৰ আছিলে ছেকেণ্ড মেখেলা। আজি দেখুৱাই থকা কালেকশ্যনৰ যিযোৰ লাষ্ট কাপোৰ আপোনালোকক দেখুৱাম, সেইযোৰ হৈছে এযোৰ ব্লাড ৰেড কালাৰৰ মেখেলা চাদৰ। এইখন হৈছে মেখেলাখন, এইখন হৈছে চাদৰখন। এযোৰ একেবাৰে ৰেড, পূৰা ৰেড কালাৰৰ হয়। চেণ্ডেৰী চিল্কত আছে এই কাপোৰটো। আৰু এইটো যিটো আপোনালোকে দেখিছে পাৰিটো, আচলতে এটা পাৰি নহয়, এইটো এটা কাপোৰেই আছিলে কাট ৱৰ্কৰ গল্ডেন কালাৰত। সেইটো কাটি পেলাই এনেধৰণে এখন মেখেলাত লগোৱাই দিছিলোঁ। এইটো অকণমান আনকমন হয় কাপোৰটো, এইটো এনেকুৱা কাট ৱৰ্কৰ। এইটো তাতে এনেধৰণে বহাই পেলাই লগাইছে, এইটো এনেধৰণে মেখেলাখনত লগোৱাই দিয়া হৈছে। আৰু চাদৰখন এনেধৰণে, চাদৰখনৰ যিটো আঁচলটো হৈছে এইটো আঁচলটো, আৰু এইটো হৈছে ওপৰ ছাইডটো, আৰু তলৰ ছাইডত অকণমান কমকৈ দিয়া হৈছে এইটো তলৰ ছাইডটো। আৰু এইটো হৈছে এনেকুৱা দুইটা ছাইডে, আঁচলটো আৰু ইটো ছাইডে, দুইটা ছাইডে এনেধৰণে লগাই দিয়া হৈছে। এইটো পাৰিটো এনেকুৱা ধৰণৰ, এইটো হৈছে পাৰিটো। এইটো এটা ফেব্ৰিকে হয়, এনেকুৱা কাপোৰ এটা হয় যিটো ইয়াত কাটি পেলাই বহাই পেলাই লগাই দিয়া হৈছে। এইযোৰ থাৰ্ড কাপোৰযোৰ, এইযোৰ আছিলে লাষ্ট কাপোৰ আজি কালেকশ্যনৰ। এই কাপোৰযোৰৰ ব্লাউজটো মই চিলোৱাই নাই, ইয়াৰ লগতো আপোনালোকে পিকচত দেখিব যে মই গোল্ডেন কালাৰ ব্লাউজ এটাই পেয়াৰ কৰিছোঁ। ব্লাউজ কিনাই হোৱা নাই, ইয়াৰ লগত চিলোৱাই নাই। এইটো ৰেড কালাৰতো পিন্ধিব পাৰি, কিন্তু গোল্ডেন কালাৰত বেছি ভাল লাগিব। মই বেলেগ এটা আগৰ যিটো ব্লাউজ আপোনালোকে দেখিছিলে সেইটোৱে পিন্ধি পেলাই পিকচত দিছোঁ, আপোনালোকে দেখিব। কিন্তু ইয়াৰ লগত হয়তো মই বেলেগ ধৰণৰ অকণমান গোল্ডেন কালাৰ ব্লাউজ এটা পেয়াৰ কৰিম। কিন্তু ইয়াৰ লগতো আগৰ কাপোৰযোৰৰ নিচিনাকৈ চিম্পল ব্লাউজ এটা পিন্ধিলেহে ভাল লাগিব। খুব ব্লিংগি, খুব মানে খুব বেলেগ ষ্টাইলিছ ব্লাউজ এটা তাৰ লগত ইমান মেটচ নকৰিব, যিহেতু কাপোৰযোৰেই ষ্টাইলিছ হয়, পাৰিটোৱে অকণমান ইউনিক হয়। চ' ব্লাউজটো ইয়াৰ লগত অকণমান চিম্পল ৰখাই ভাল হ'ব। আপোনালোকক দেখুৱাই থকা কালেকশ্যনখিনি ইমানতে আজি সামৰোঁ। আশা কৰোঁ আপোনালোকৰ এইবিলাকৰ পৰা অকণমান হ'লেও হেল্প হ'ব, আপোনালোকে অকণমান হ'লেও আইডিয়া পাব। এতিয়া যিহেতু বেলেগ বেলেগ ফেষ্টিভেলছবিলাক আহি আছে, আপোনালোকে এনেকুৱা ধৰণৰ কাপোৰবিলাক মিক্স এণ্ড মেটচ কৰি পেলাই, বেলেগ বেলেগ কাপোৰবিলাক মিলাই পেলাই কাপোৰ মানে মেখেলা চাদৰ বা শাৰী বনাব পাৰে। ইউনিক হয় বেলেগতকৈ, আপোনালোকে এনেকুৱা ধৰণৰ কাপোৰ এযোৰ আৰু বেলেগক কাকো পিন্ধা নেদেখে। সেই ময়ো ভাল পাওঁ এনেকুৱা ধৰণৰ কাপোৰবিলাক পিন্ধি, তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ঠিক আছে, আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ। আপোনালোকে মোৰ চেনেলটোক বহুত মৰম দিছে, বহুত ছাপোৰ্ট কৰিছে, তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু ছাপোৰ্ট দি যাওক, আৰু মৰম দি যাওক, ময়ো আপোনালোকলৈ আৰু ধুনীয়া ধুনীয়া ভিডিঅ'জ লৈ আহি থাকিম। ঠিক আছে, তেতিয়াহ'লে আজিৰ ভিডিঅ'টো ইমানতে সামৰোঁ, আৰু এটা ইণ্টাৰেষ্টিং টপিক লৈ আকৌ আহিম আপোনালোকৰ আগলৈ। আনটিল দেন, টেক কেয়াৰ, বাই বাই।